নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এবাৰ সকলোকে স্বাগতম জনাইছো আন এটি জব ইনফৰমেটিভ ভিডিঅ'লৈ আৰু আজিৰ এডভাৰটাইজমেণ্টটো আহিছে ইণ্ডিয়ান ৰেলৱেৰ পৰা ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডে এডভাৰটাইজমেণ্টখন আগবঢ়াইছে টোটেল ৭৯৫১টা পোষ্ট আছে গতিকে আপোনালোকে ভিডিঅ'টো মিছ নকৰিব শেষলৈ চাওক কি পোষ্ট আছে কোৱালিফিকেশ্যন কি চেলাৰী এজ লিমিট গোটেই কথাখিনি ভিডিঅ'টি ডিছকাছ কৰিম ইনফৰমেটিভ যেন পালে ভিডিঅ'টি লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সকলো ধৰণৰ চাকৰিৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰি লওক এতিয়া ডিটেইল এডভাৰটাইজমেণ্টখন চাই লৈছোঁ এইখন এডভাৰটাইজমেণ্টখন আৰু ইয়াৰ যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন অহা 30 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব 30 জুলাইৰ পৰা ষ্টাৰ্ট হৈ 29 আগষ্টত শেষ হ'ব আৰু যিকেইটা পোষ্টৰ বাবে এডভাৰটাইজমেণ্ট কৰিছে ইয়াত পোষ্ট মই নাম কৈ গৈছোঁ প্ৰথম পোষ্ট হৈছে কেমিকেল ছুপাৰভাইজাৰ ৰিচাৰ্চ এণ্ড মেটালাৰ্জিকেল ছুপাৰভাইজাৰ ৰিচাৰ্চ এইকেইটা লেভেল 7ৰ পোষ্ট হয় য'ত ইনিচিয়েল পে থাকিব 44,900 বয়সৰ সীমা ইয়াত 18 পৰা 36 বছৰলৈকে সময় থাকিব আৰু নেক্সট লেভেল 6ৰ পোষ্ট কেইটা হ'ল জুনিয়ৰ ইঞ্জিনিয়াৰ ডিপট মেটেৰিয়েল ছুপাৰিনটেণ্ডেণ্ট এণ্ড কেমিকেল এণ্ড মেটালাৰ্জিকেল এছিষ্টেণ্ট এইকেইটা লেভেল 6ৰ ইয়াত বেছিক ষ্টাৰ্ট হ'ব 35,400 আৰু এইকেইটা পোষ্টৰ বাবে 18 পৰা 36 বছৰলৈ এপ্লাই কৰিব পাৰিব আৰু প্ৰথম যিকেইটা লেভেল 7ৰ পোষ্ট হয় সেই পোষ্টকেইটা কেৱল RRB গোৰখপুৰৰ বাবে আছে আৰু বাকী 7,934টা অল ইণ্ডিয়াত হ'ব বাকী এডুকেশ্যন কোৱালিফিকেশ্যনখিনি যেতিয়া আৰু এখন ডিটেইল এডভাৰটাইজমেণ্ট ওলাব অহা 29 তাৰিখে ওলাব গতিকে সেইখনত গোটেই কথাখিনি আৰু গম পোৱা যাব তেতিয়ালৈকে মই আৰু এটা ডিটেইল ভিডিঅ' বনাম এতিয়া এইখিনিয়ে ইনফৰমেশ্যন আপোনালোকক দিবলগীয়া আছিলে আৰু ইয়াত যিটো 500 ৰুপিজ ফিজ লাগিব অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ বাবে আৰু য'ত 400 ৰুপিজ এটা ৰিফাণ্ড কৰিব সেইদৰে SC STৰ বাবে 250 ৰুপিজ লাগিব যিটো ৰিফাণ্ড কৰি দিব গতিকে আপোনালোকে অহা 29 জুলাইত গুৱাহাটী RRB গুৱাহাটীত ৱেবছাইটত গ'লেও চেক কৰিব পাৰিব ইয়াত ৱেবছাইট কেইটাও দিয়া আছে আশা কৰিছোঁ ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে এটি গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লাভ কৰিলে পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ